বাকী কুৱেশ্যনবোৰ ক'ৰ পৰা উঠাইছে ইণ্ডিয়া কুৱেশ্যন উঠাইছে ইংলিছ ৰিজনিং কুৱেশ্যন কিন্তু ইণ্ডিয়া বিগৰ পৰা আৰু যিখিনি নৰ্মেল কুৱেশ্যন যিখিনি কোন কোনখন গ্ৰন্থৰ বাবে কোনে কি বঁটা পাইছে কাক কি কবি বুলি কোৱা হয় সেইখিনি ন সেইখিনি পঢ়া পঢ়োৱা বস্তু নহয় সেইখিনি চক বুকতে আছে সেইখিনি আপোনালোকে মনত ৰাখিব লাগিবই মই বাৰ বাৰ কৈ আছো ঠিক আছে সেইখিনি পঢ়িব লাগিব আৰু বাকী বস্তু এতিয়া বিচাৰি থাকিবলৈ সময় নাই নহলে গোটেইখিনিয়ে দেখুৱাই দিলো হয় কি কি আহিছে মোৰ পৰা ঠিক আছে নমস্কাৰ মোৰ পৰা কমন নাহিলেও কথা নাই ঠিক আছে মই কমন দিব নাযাওঁ মই জাষ্ট কনচেপ্ট দিওঁ আৰু কুৱেশ্যন আহিব পাৰে টপিকবোৰ তেনেকুৱা দিওঁ তথাপিও যিহেতু চেলেঞ্জ কৰিছে যে কি আহিল ভাইটোৰ পৰা দেখা মই দেখাব গৈ আছো আৰু আপোনালোকে ধৈৰ্য ধৰক নিজে গম পাব যে কিমান কুৱেশ্যন আহিছে ঠিক আছে অকে কমন নাহিলেও মই ভৰপূৰ কনচেপ্ট দিছো ইয়াৰ পৰা সেইকেইটা কুৱেশ্যন নাহিলো বেলেগ কুৱেশ্যন অহা হৈও কৰিব পাৰিলে হয় এতিয়া চাওক পীৰ পাঞ্জাল ৰেঞ্জ আৰু ধলা ধৰ ৰেঞ্জ জম্মু কাশ্মীৰত কোন কেইটা ৰেঞ্জ আছে পঢ়িছিল নে কুৱেশ্যন ইয়াত বুজাইছিলো সেইকেইটা নাহি বেলেগ অহা হৈও আপোনালোকে পাৰিলে হয় তাৰ পাছত যদি চাই ইয়াত লিখিও দিছিলো ইয়াতে লিখা আছে চাওক পঢ়ি চাওক পজ কৰক তাৰপিছত নেক্সট চাওক ো এতিয়া পঢ়োৱা নহয় পোন্ধৰ তাৰিখৰ আগতে পঢ়াইছিলো ঠিক আছে এইবোৰ পিকবোৰ তাৰ পাছত যেতিয়া নৰ্থ মষ্ট পইণ্টটো পঢ়াই আছিলো সেই সময়ত চিয়াচিন গ্লেছিয়াৰৰ কথা কিমান বাৰ কৈ আছিলো চিয়াচিন গ্লেছিয়াৰ হয় গ্লেছিয়াৰ হয় ঠিক আছে তাৰ পাছত আৰু চাই যাওক ডান্স মই বঢ়িয়াকে ফেমাছ ফক ডান্স এখন লিষ্টত দি বঢ়িয়াকে বুজাই দিছিলো কাল বেলি আহিছিল নে ক'ত আছে ৰাজস্থান তাত কি বুলি আহিছিল থাৰ আৰু মই কৈছিলো যে থাৰ মৰুভূমি ক'ত আছে মোক কিছুমানে কমেণ্ট কৰিছিলে যে কি থৰ থাৰ থাৰ হয় মোক প্ৰনাওচিয়েচন বাদ দিয়ক বুজিব যাওক প্ৰনাওচিয়েচন বুজি থাকিলে পিছত নাপাবগৈ ঠিক আছে কাল বলিয়া ডেন্সটো ক'ত আছিলে ৰাজস্থান ৰাজস্থানত কোনোখন মৰুভূমি আছিল বাছ লিংক কৰক তাৰপিছত কি আহিছিল আৰু আৰু কিবা এটা আহিছিল বোলা দাণ্ডিয়া ঠিক আছে দাণ্ডিয়াটো ইয়াত ইয়াত এইখন লিষ্টত নাই কিন্তু মই কত কৰাইছিলো দেখাই আছো ৰ'ব আৰে আছে এই লিষ্টৰ দিয়া আছে দাণ্ডিয়া ক'ত গুজৰাট দাণ্ডিয়া আৰু গাৰ্বা কালবেলিয়া দুইটা এইখন এইখন এইটো শ্লাইড পঢ়ি দুটা কুৱেশ্যন কৰিব পাৰিলে হয় ঠিক আছে অকে তাৰ পাছত এইবোৰতো কৰাইছো যিকোনো কুৱেশ্যন অহা হৈও ধুনীয়াকে এটেম্প কৰিব পাৰিলে হয় সেইকাৰণে ভালকে গোটেই কনচেপ্ট দিছিলো তাৰপিছত যদি চাই আৰু ডাইৰেক্ট কুৱেশ্যন এইটো চাওক এইটোতো জাষ্ট এটা এম চি টু কিন্তু অসমৰ মেপখন মই শ্বৰ্টতো পঢ়াইছো প্ৰথম আছাম জিঅগ্ৰাফিৰ যিটো লেকচাৰ তাত বাৰে বাৰে পঢ়াইছিলো কোনে কাৰ লগত কি কৰে বাউণ্ডাৰী শ্বেয়াৰ কৰে কোনে নকৰে ছিকিমে নকৰে ক'ত নৰ্থত কি আছে ইষ্টত কি আছে ৱেষ্টত কি আছে ঠিক আছে অ'কে দেখিছে আৰু চাই থাকক তাৰপাছত চানৈক্য কৌতুল্য বিষ্ণুগুপ্ত মই ভিডিঅ' ভিডিঅ' এড কৰি পেলাই দেখাইছিলো গোটেই কাহিনীটো ধুনীয়াকৈ কেনেকে কৌতিল্য় আৰু চন্দ্ৰগুপ্ত মৌৰ্যই একেলগে মিলি নন্দা বংশ ধ্বংস ধ্বংস কৰি পেলাইছিলে ঠিক আছে আৰু কিমান প্ৰুফ দিম চাওক মই কনচেপ্ট দিম মই আগেয়ে গৈছো কনচেপ্ট দিম তথাপিও ডাইৰেক্ট বস্তু আহি গৈছে আজি চাওক কিমানখিনি কুৱেশ্যন কৰিব পাৰিলে হয় যোনে কৰিছে তেওঁলোকক দেখাবলৈ যোৱা নাই যোনে মোক আজি চেলেঞ্জ কৰিছে যে দেখাত ভাই ঠিক আছে চাই থাকক মেজৰ ধ্যান চান্দ মই কিমান বাৰ পঢ়াইছিলো এৱাৰ্ড এৱাৰ্ডবোৰৰ বিষয়ে কোনটো হাইষ্ট এৱাৰ্ড হয় কোনটো কি এৱাৰ্ড হয় তাতে মই মেজৰ ধ্যান চান্দ চান্দৰ বিষয়ে পঢ়াইছিলোঁ অৰ্জুন এৱাৰ্ড কৈছিলো দ্ৰোণাচাৰ্য এৱাৰ্ড কি হয় কৈছিলো ধ্যান চান্দ কোনটো খেলৰ লগত জড়িত কৈছিলো লগতে সামৰিক বঁটাসমূহ ক'ত আছিলে কোনে জিকিছিলে বা কোনটো হাইষ্ট হয় সেইখিনিও কৈছিলোঁ ইয়াৰ পৰা অহাইও পাৰিলে হয় তাৰ পাছত তাৰ পাছত চুৱেজ কেনেল চাওক যিটো শ্লাইড দেখাই আছো যিমানখিনি তাৰপিছত যদি চাই দেখিছেনেল আৰু মই এইটো ষ্টাৰ্ট কৰ পৰা কৰিছিলো মই দেখাই আছো ৰ'ব আপোনালোকক কোন দেশে কেনেকে আপোনাৰ কণ্ট্ৰল কৰি আছে তাৰপিছত এক মিনিট এইটো ষ্টাৰ্ট হৈছিলে যেতিয়া ইজৰাইল আৰু আপোনাৰ ইৰানৰ কনফ্লিক্ট চলি আছিলে তেতিয়া মই লৈ আহিছিলো এইটো ক্লাছ ঠিক আছে আৰু সেইখিনি সময়ত আৰু তাৰ গোটেই বাউণ্ডৰীবোৰ কেনেকে আপোনাৰ ইজৰাইলে কিমানখিনি কৰে ইজৰাইলৰ লগত কোন এখন দেশে বাউণ্ডৰী শ্বেয়াৰ কৰি আছে কাৰেণ্ট এফেয়াৰ্চত থকা বস্তু তেনেকে লৈ আহিছিলো তাৰপিছত এইফালে মই আপোনালোকক কোনটো দেখাইছিলো চুৰেজ কেনেলটো কোনে কভাৰ কৰি আছে ইজিপ্তে ধুনীয়াকে কৈছিলো তাৰপিছত লিখাও আছিলে ঠিক আছে কোনে কোনে বৰ্ডাৰ শ্বেয়াৰ কৰে মেডিটেৰিয়ান চিৰ লগত কিমান খিনি আপোনাৰ কি হয় কোষ্টেল হয় কিমান দূৰ হয় ডেট চিৰ বিষয়ে ৰিজনটোৰ ভিতৰত য'ত আপোনাৰ কাৰেণ্ট এফেয়াৰ্চ আছে মেডিটেৰিয়ান চি ঠিক আছে মই ষ্টেট অফ জিভ্ৰাল পঢ়াই থাকোতে সেই মেডিটেৰিয়ান চি কোন দুখন দেশ ইউৰোপ আৰু আফ্ৰিকা ডাঙৰ ডাঙৰকে লিখি দিছিলো যাতে আপোনালোকৰ চকুত ৰৈ যায় ঠিক আছে অকে দেখিলে আৰু কিমান প্ৰভ দিম আহি আছে ৰখি থাকক তাৰ পাছত সাগৰৰ পৃষ্ঠ ঠিক আছে ভলকেনো ক'ত ট্ৰেণ্ড হয় ক'ত ৰিট হয় এই বস্তু এই বস্তু কিয় বুজাইছিলো চাৰ পৰা ধুনীয়াকে ষ্টেটমেণ্ট এটা আহি গৈছে আহিছে নাই মোক কওক সাগৰত পানী কিমান আছে কিমান শতাংশ কি আছে এই তলখন যেন বুজাইছিলো কিয় বুজাইছিলো তাৰ পৰা কৈছো আহিব এন চি আৰ টিৰ পৰা আনিছিলো এন চি আৰ টিৰ বস্তু হয় ঠিক আছে আৰু দিয়া চক্ৰু ঠিক আছে এই বস্তুটো যোনে পঢ়িছিলে গম পাই যে পানীৰ তলত ভলকেনো থাকিব পাৰে অকে ন ৰিটছ পঢ়াইছিলোঁ সাগৰৰ তলখন কেনেকুৱা আছিলে সেইখিনি চাইছিলো ঠিক আছে তাৰপিছত আৰু নেক্সট আৰু চাই থাকক তাৰপাছত গ্ৰেমি এৱাৰ্ড আহিছিল নে মিউজিকৰ লগত কোনটো থাকে যেতিয়া মই এই কুৱেশ্যনটো কৰাইছিলো বা কাৰেণ্ট এফেয়াৰ্চত গ্ৰেমি এয়াৰ্ডৰ বিষয়ে পঢ়াইছিলো সেইখিনি সময়ত কৈছিলো যে কোন কোনকেইটা এল কোনটো এলবামে পাইছিলে কোনে কোনে পাইছিলে ডাইৰেক্টলি নাহে ডাইৰেক্টলি আহিছে কিছুমান কুৱেশ্যন ডাইৰেক্টলি আহিছে কিন্তু চাওক যিকেইটা ডিচাইডিং কুৱেশ্যন যিখিনি মেইন কাৰেণ্ট এফেয়াৰ্চৰ লগত ৰিলেটেড সেই কুৱেশ্যনখিনি মই কৰাইছিলোঁ ঠিক আছে গ্ৰেমি এৱাৰ্ড চাওক

তাৰপিছত এতিয়া মই মেপৰো দেখাই দিছিলোঁ ক'ত আছিলে মংগোলীয়া তাৰপিছত লগত আহিছে মংগোলীয়া দুখন দেশৰ লগত হেৰি কৰি বাউণ্ডাৰী শ্বেয়াৰ কৰে ঠিক আছে বা চাইনা নিদিলেও নাই ইয়াতো গম পাইছিলে নাইচ অফ দা ফলিং কাউণ্ট্ৰিজাৰ্ট লাইন গভীৰ ন মংগোলীয়া বাছ কৰাইছো আৰু চাই থাকক ষ্টীল গবি নাহিও যদি বেলেগ কোনোবা ডেজাৰ্ট আহিলে হয় কোনখন কোনটো মহাদেশত আছে ক'ত আছে লোকেশ্যন ধুনীয়াকৈ কৈ দিছিলো সেইকাৰণে কনচেপ্ট আকৌ নেক্সট চাই যাওক তাৰপাছত কি কৈছিলো যে প্ৰেচিডেণ্ট কাৰ কাৰবোৰ দেশ আছে চবৰে চাব নালাগে যিখিনি নিউজত আছে দেখিছে ইউক্ৰেইনৰ প্ৰেছিডেণ্ট ক'ত দি দিছিলো যাতে আপোনালোকে পাহৰি নাযায় ঠিক আছে জেলেনী হয়নে আৰু আৰু প্ৰুফ গৈ আছো ৰ'ব হা এইটো মই আইডিয়া কৰিছিলো আলাছকান ট্ৰাইব মই কৈছিলো ইউ এছ এ ঠিক আছে এই আলাস্কাখন কোনখন দেশৰ ষ্টেট হৈ আহিব পাৰে ইউ এছ এ হ'ব কাৰণ নিউজত আছিলে কিন্তু দি দিলে হাৱাই তথাপিও এপ্ৰচ আছিলে ন আপোনালোকে চাব পাৰি হয় ইউ এছ এৰ কি কি ষ্টেট আছে এনেকুৱা নহয় যে মই যিটো পঢ়াম সেইটোৱে হ'ব অকমানটো নিজেও চাব লাগিব মই চব টপে এপ্ৰ'চ কৰাই দিছো আৰু আৰু আছে প্ৰুফ পাব ৰ'ব লাহে লাহে আৰু এইটোতো বেছিক হয় মই কৈছিলো এইবিলাক বস্তু চবেই পাৰিব ঠিক আছে এইটো মই ক'ব নাযাওঁ তথাপিও দেখাই দিছো আপোনালোকক কনফাৰ্মেশ্যন কৰাই দিছো ঠিক আছে হিউৱেন চাং হিউৱেন চাঙৰ বিষয়ে অকল এইটো নাহে যদি বেলেগো কিবা আহিলে হয় কত কি দিছিলে কি কৰিছিলে সেইখিনিও পাই গল হয় ঠিক আছে অকে নেক্সট তাৰপাছত আছামৰ পৰা কোনে কাৰ লগত কৰে বাউণ্ডৰী শ্বেয়াৰ কোনে নকৰে ধুনীয়াকে লিখা আছিলে চাউথত কি আছিল নৰ্থত কি আছিল ৱেষ্টত কি আছিলে ইষ্টত কি আছিলে হয়নে পাইছে তাৰ পাছত আহিছিলে ইয়াৰ পৰা ষ্টেটমেণ্ট ধুনীয়াকৈ আহিছিলে দুই এটা এইটো চোৱা হয় তাৰপাছত ৰ'ব দেখাই আছো নীলমণি ফুকনৰ কুৱেশ্যন আহিব বুলি মোৰ কাৰণ এফেয়াৰ্চৰ মই কৈছিলো যে দুহেজাৰ বিশ একৈশ চনত তেওঁ জ্ঞানপীঠ এৱাৰ্ড পাইছিলে তাৰপিছত আৰু তাত অপশ্যনত থকা আৰু এজনৰ বিষয়ে কৈছিলো তেওঁ পাইছিলে এতিয়া সেই কুৱেশ্যনবোৰ কেনেকে এপ্ৰচ কৰিব যিসকলে পাইছে জানে তেওঁলোকক এলিমিনেট কৰক না ঠিক আছে তাৰপিছত যদি পাইছে তাৰপিছত মই অৰুপ দৰ বিষয়ে কৈছিলো শ্ৰী শ্ৰীপনৰ ৰব তাৰ পাছত যেতিয়া সংবিধানৰ বৈশিষ্টসমূহ পঢ়াই আছিলো ঠিক আছে সেই সময়ত ইমান ধুনীয়াকৈ এক্সপ্লেইন কৰি দিছিলো ৰিপ্ৰেজেণ্টেটিভিক ডেমক্ৰেচি কি হয় কেনেকে আমাৰ ইণ্ডিয়াৰ শাসন ব্যৱস্থা চলে ঠিক আছে লগতে আপোনালোকক কৈছিলো যে ৰ'ব আৰু দেখাই আছো এই হা অকে পৰা কোনখন সংবিধানৰ পৰা কোনটো বস্তু লোৱা হৈছিলে কোনখনৰ পৰা কোনটো বস্তু লোৱা হৈছিলে কানাডাৰ পৰা কৈছিলো যে চাব ফেডাৰেশ্যন উইথ এ ষ্ট্ৰং চেণ্টাৰ ভেষ্টিং অফ ৰেচিডেটৰী পাৱাৰ ইন দ্য চেণ্টাৰ কাৰণ এইটো কিয় ইম্পৰ্টেণ্ট আছিলে আমাৰ যিটো ফেডাৰেলিজিম ইণ্ডিয়াৰ সেইটো আমি মেইনলি কাট ফল' কৰো কানাডাত কৰো ত' সেইকাৰণে এই বস্তুখিনিৰ ওপৰত বিতংকৈ আমি আলোচনা কৰি আছিলো তাৰ পিছত ডেমক্ৰেছি পঢ়িছিলো আমাৰ ইণ্ডিয়াৰ যিটো টাইপ আছিলে ইনডাইৰেক্ট আছিলে কেনেকে চলে ৰিপ্ৰেজেণ্টেটিভ ইলেক্টেড হয়নে নহয় চ' এইবোৰ মেইন হল কনচেপ্ট অকে আৰু প্ৰুফ আছে কিন্তু মই কিমান বিচাৰি ফুৰিম এতিয়া তথাপিও মই যিমানখিনি দিব লাগে দিলো ঠিক আছে বাকী এনেকুৱা কথা নহয় যে অমন পেলাই দিছো নহয় কনচেপ্ট দিছো আৰু যিখিনি বস্তু আছে আপোনালোকে পঢ়িব ইউটিউবত মই চাওক অকলে ফ্ৰী অফ কষ্ট ইউটিউবত মোৰ ফালৰ পৰা মই যিমানখিনি পাৰিছো দিব পাৰিছো বাকী মেথছ আৰু ৰিজনিঙো চাই ল'ব কিমান ধুনীয়াকে বস্তুখিনি আহিছে মই ভিডিঅ'টো বনাবলৈ মোৰ মন নাছিলে তথাপিও যিহেতু কলে যে কি আহিছে দেখা কি হৈছে নাই দেখা মই বহুত কম বস্তু দেখাইছো আৰু যদি ভালকে ক্লাছটো কৰিলে হয় ভালকে যদি ক্লাছ ওৱানৰ পৰা চালে হয় তেতিয়া যিবোৰ কথা কৈছিলো সেই বস্তুবোৰ ফল' কৰা হয় পাৰিলে হয় ঠিক আছে আৰু মই এতিয়া সময়ো নাই বিচাৰি ফুৰিবৰ কাৰণে পি ডি এফ টো যাবিলাক দিছো তেওঁলোকে নিজে বিচাৰি পেলাই গম পাবই ঠিক আছে অকে অকে মই এইটো হেৰি কৰা নাই যে আহিছে বুলি নাহিলেও কথা নাই কাৰণ আহিলেও মোৰ একো নাই নাহিলেও মোৰ একো নাই কাৰণ মইতো আৰু এইটো নাথাকো কালি পৰহিৰ পৰা মাজে মাজে কেতিয়াবা আহি থাকিম ঠিক আছে এনেকুৱা নহয় যে আহি গল মোৰ তাতে পঢ়ক আহি যি দিলেও মই ইউটিউবতে দিম মপেণ্ট দিম ঠিক আছে ত' প্ৰফিট লছ ইয়াত কোনো কথা নাই জাষ্ট সোধাৰ কাৰণে মোক মেছেজ কৰাৰ কাৰণে মই জেখাই দিলো ঠিক আছে মোৰ পৰা এটা নাহিলেও কথা নাছিলে কিন্তু তথাপিও লাকত আহি গ'ল ঠিক আছে বাকী কনচেপ্টখিনি আকৌ ল'ব ইণ্ডিয়ান জিঅগ্ৰাফীখিনি পঢ়িব ৱৰ্ল্ল্ড জিঅগ্ৰাফীখিনি ভালকে পঢ়িব যিখিনি দিয়া আছে ইণ্ডিয়ান পলিটি কিবা কিবি বহুত ভালকে কম সময়ত যাতে আপোনালোকে পঢ়িব পাৰে বাকী একজামবোৰৰ কাৰণেও কামত আহিব এই প্লেলিষ্টবোৰ ঠিক আছে থেংক ইউ